হ্যালো এণ্ড ৱেলকাম টু এম গাইড আসাম। বিয়াৰাম ল কলেজত যিবোৰ কেণ্ডিডেট এইবাৰ ল এণ্ট্ৰেঞ্চ দিব, এল এল বি নাইবা বি এল এল বি, তেওঁলোকৰ চিলেবাছটো কি হ'ব, নিগেটিভ মাৰ্কিং কিমান আছে, এণ্ট্ৰেঞ্চ পাছ কৰিব হ'লে কিমান মাৰ্ক পাব লাগিব আৰু কি কি বুকছ ফ'ল' কৰিব লাগিব মই আজি কৈ যাম। চ' ফাৰ্ষ্ট অফ অল, বিয়াৰাম গভৰ্ণমেণ্ট ল কলেজ, এইটো টোটেলি গভৰ্ণমেণ্ট ল কলেজ হয়। অসমৰ যিকোনো ল কলেজ আপুনি চাওক, আটাইতকৈ কম খৰচীয়া এইটো ল কলেজ হয়। বিয়াৰাম ল কলেজত এল এল বি বি এল এল বি দুয়োটাৰ ফিজ আটাইতকৈ কম হয়। তো এইটো এটা ফ্লেক্সিবিলিটি আছে এইটো ল কলেজত। এতিয়া ইয়াত আপুনি এডমিশ্যন ল'ব হ'লে অনলাইন এপ্লিকেশ্যন যিটো হয় জুলাই মানত খোল খাব। তো জুলাইত আপুনি ইয়াত এপ্লাই কৰিব লাগিব আৰু আগষ্টত এণ্ট্ৰেঞ্চটো হ'ব। চ' জুলাইত যদি আপুনি অনলাইন এপ্লাই কৰে, এপ্লিকেশ্যনটো আপোনাৰ কি হ'ব, আপুনি অনলাইন মোডত পাব ফৰ্মখন, আৰু সেইটো ফৰ্ম প্ৰিণ্ট আউট কৰি আপুনি অফলাইন কলেজত গৈ ছাবমিট কৰিব লাগিব। তাৰপিছত আপোনাৰ এণ্ট্ৰেঞ্চ হ'ব। এতিয়া এণ্ট্ৰেঞ্চৰ চিলেবাছ কি কি হয় মই এতিয়া কৈ আছোঁ আপোনালোকক। চিলেবাছটো যদি চাওঁ, গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো চিলেবাছ আছিলে, বিয়াৰাম ল কলেজতো ছেম চিলেবাছ হয়। তো চিলেবাছটো যিহেতু ছেম হয়, সেইকাৰণে কি ইয়াৰ এণ্ট্ৰেঞ্চৰ কুৱেশ্যন পেপাৰটো প্ৰায় ছেম পেটাৰ্ণতে আহিব। কুৱেশ্যন পেপাৰটো ছেম নহ'ব, কিন্তু পেটাৰ্ণটো ছেম হ'ব। কিন্তু বিয়াৰামত এটা আপোনাৰ সুবিধা আছে কি, ইয়াতে কোনো নিগেটিভ মাৰ্কিং নাই। চ' যিবোৰ কেণ্ডিডেট ইয়াতে এণ্ট্ৰেঞ্চ দিব তেওঁলোকৰ এটা সুবিধা আছে, ইয়াতে নিগেটিভ মাৰ্কিং নাই। এতিয়া চিলেবাছটো যদি চাওঁ, টোটেল চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ। ইংলিছ গ্ৰামাৰত ইয়াতে টোটেল 30, জেনেৰেল মেথছত এজ পাৰ গুৱাহাটী ইউনিভাৰ্চিটি চিলেবাছ ইয়াতে ছেম হ'ব 10 মাৰ্কছ। লজিকেল ৰিজনিং টোটেল 30 থাকিব, আৰু জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ ইনক্লুডিং কম্পিউটাৰ নলেজ টোটেল 30। তো এই চাৰিটা পাৰ্টৰ পৰা টোটেল 100 মাৰ্কৰ ইয়াতে এণ্ট্ৰেঞ্চ হ'ব। 100টা কুৱেশ্যন থাকিব, পাৰ কুৱেশ্যন 1 মাৰ্ক। আপুনি যদি এণ্ট্ৰেঞ্চটো দিম বুলি ভাবিছে আৰু ইয়াতে ছিট ল'ব আপুনি বিচাৰিছে বিয়াৰাম নাইবা গুৱাহাটী ইউনিভাৰ্চিটি, তো মই তাৰ কাৰণে লাইভ ক্লাছেছ কৰাই আছোঁ। ৰেগুলাৰ ক্লাছেছ হয়, ৰাতি 9:30 ৰেগুলাৰ ক্লাছ হয় গুগল মিটত। তো সেইটো ক্লাছত মই এ টু জেড যি ইনফৰ্মেশ্যন লাগে গোটেইখিনি দি আছোঁ। যিমান যি নোটছ লাগে এণ্ট্ৰেঞ্চ ক্ৰেক কৰিব হ'লে গোটেইখিনি টপিক কভাৰ কৰা মই ক্লাছখিনি কৰাই আছোঁ। ৰেগুলাৰ ডাউট চলিউশ্যন ছেশ্যন থাকে আৰু সপ্তাহত এদিনকৈ মক টেষ্ট। চ' আপুনি যদি ক্লাছটো জইন কৰে, এণ্ট্ৰেঞ্চৰ আগলৈকে মই কোচিংটো দি যাম। মাত্ৰ 2500 ইয়াৰ ফিজটো মই লৈ আছোঁ। আপুনি এণ্ট্ৰেঞ্চটো মানে ভালকৈ যদি ক্ৰেক কৰিব বিচাৰে, এইটো কোৰ্চ আপুনি জইন কৰিলে মই গোটেইখিনি নোটছ আপোনাক প্ৰভাইড কৰিম, প্লাছ মক টেষ্টো মই তাতে আপোনাক মানে এসপ্তাহ মূৰে মূৰে মক টেষ্ট ল'ম। আপোনাৰ এণ্ট্ৰেঞ্চ ক্ৰেক কৰা বহুত ইজি হ'ব। যদি আপুনি ক্লাছটো জইন কৰে, একদম মিনিমাম ফিজ হয় এইটো 2500। মোক কণ্টেক্ট কৰি ল'ব, মোৰ নম্বৰটো মই হোৱাটছআপৰ যিটো নম্বৰ হয় ডিছক্ৰিপশ্যনত দি দিছোঁ, আপুনি তাতে গৈ মোক কণ্টেক্ট কৰিব। এতিয়া কথা হ'ল, ইয়াৰ চিলেবাছ যদি চাওঁ, মই অলৰেডি ডিছকাছ কৰিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনাই হয়। লজিকেল ৰিজনিঙত টপিকখিনি যদি চাওঁ, নম্বৰ 1 নিউমেৰিকেল ছিৰিজ, ডিষ্টেঞ্চ আৰু ডাইৰেকশ্যন থাকিব, মেথমেটিকেল অপাৰেশ্যন, ব্লাড ৰিলেশ্যন, কোডিং ডিকোডিং আৰু এনালজি, এইকেইটা অলপ বেছিকৈ আহিব, আৰু ৱৰ্ডমেন আউটত চাব লাগিব। আৰু নন ভাৰ্বেলত মিৰৰ ইমেজ, চাইজ এণ্ড শ্বেপ অফ স্কুৱেৰ এইকেইটা থাকিব, আৰু ট্ৰায়েংগল কেইটা আছে, চ' কাউণ্টিং কেইটা থাকিব পাৰে। আৰু জেনেৰেল মেথছত যদি চাওঁ, ইফালে এভাৰেজ, এল চি এম, এইচ চি এফ, প্ৰফিট লছ, স্পীড, পাৰ্চেণ্টেজ, প্ৰবেবিলিটি আৰু ত্ৰিগনোমেট্ৰি, এইখিনি। আৰু ইংলিছ গ্ৰামাৰত চিম্পল, মই আগতে কৈছিলোঁ পেছেজৰ পৰা টোটেল 10 থাকিব। আৰু গ্ৰামাৰ ছেকশ্যনত টেন্স, ভইচ, নেৰেশ্যন, তাৰপিছত প্ৰিপজিশ্যন, চিনোনিম, এণ্টনিম, এডজেক্টিভ বা স্পেলিং টেষ্ট আৰু ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন, ইয়াৰ লগতে চেণ্টেন্স কাৰেকশ্যন থাকিব। আৰু জেনেৰেল নলেজ পাৰ্টটো মানে টোটেলি আপোনাৰ এটা ভাষ্ট এৰিয়া হয়। ইয়াক ভাগ কৰিছে আপোনাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন, পলিটিক্স ছেকশ্যন হয় এইটো, কাৰেণ্ট এফেয়াৰ্ছৰ পৰা বেছি কুৱেশ্যন আহিব, স্পৰ্টছ আৰু জাজমেণ্ট যিখিনি আছে লেটেষ্ট জাজমেণ্ট, আৰু ফাইনেন্সিয়েল বাজেটখিনি চাব লাগিব। জিঅ'গ্ৰাফিত আছাম জিঅ'গ্ৰাফি আৰু হিষ্ট্ৰী আছাম হিষ্ট্ৰী চাব। ফিল্ম ইণ্ডাষ্ট্ৰি আৰু জেনেৰেল ছায়েন্সৰ পৰা দুটা এটা কুৱেশ্যন আহিব, আৰু কম্পিউটাৰ নলেজটো অলপ বেছিকৈ চাব লাগিব। তো এই গোটেইখিনি যি টপিক মই ক'লোঁ, এই গোটেইখিনি টপিক কভাৰ কৰিয়েই মোৰ ক্লাছটো মই কৰি আছোঁ। ৰেগুলাৰ ক্লাছেছ হয়, ডাউট চলিউশ্যন ছেকশ্যন, প্লাছ সপ্তাহত এদিনকৈ মই মক টেষ্ট লওঁ। তো আপুনি মক টেষ্টটো দিলে এণ্ট্ৰেঞ্চৰ কুৱেশ্যনটো কি টাইপৰ হ'ব আপুনি ফুল্লি গম পাই যাব, আৰু এণ্ট্ৰেঞ্চ ক্ৰেক কৰা ইজি হ'ব। কেনেকৈ এনচাৰ লিখিব লাগে, কোনটো পাৰ্ট বেছি দৰকাৰী হয়, কোনটো পাৰ্টৰ ট্ৰিক কি কি, গোটেইখিনি মোৰ ক্লাছত মই প্ৰভাইড কৰি যাওঁ। তো অনলি 2500 ফিজ। যদি জইন কৰে, মোৰ হোৱাটছআপ নম্বৰটো মই ডিছক্ৰিপশ্যনত দিছোঁ, মই আকৌ এবাৰ কৈছোঁ, মোক কণ্টেক্ট কৰি ল'ব, ঠিক আছে। এতিয়া ইয়াৰ কাৰণে আপুনি ৰিচোৰ্চেছ কি কি চাব, ৰিচোৰ্চেছ মেইন কথা হ'ল, ফাৰ্ষ্ট অফ অল মোৰ যিটো ক্লাছ কৰি আছোঁ সেই ক্লাছত জইন কৰক, গোটেইখিনি পাব, চিন্তা নাই। ইয়াৰ উপৰি আপুনি কিছুমান বুকছ আছে, এইখিনি চিলেবাছ কভাৰ কৰাই আপুনি চাব পাৰে, নাইবা যিকোনো ৱেবছাইটত গৈ এইবিলাক চাৰ্চ কৰিব পাৰে, বা ইউটিউব চেনেলতো আপুনি চাব পাৰে।
এইখিনি রিসর্ট, বেলেগ একো স্পেশাল কোনো বুক নাই। আপুনি ইউটিউবৰ পৰা কভাৰ কৰিব পাৰে বা গুগল মিটত, চৰি গুগলত চাৰ্চ কৰি পাব পাৰে। আৰু মোৰ ক্লাছটো জইন কৰিলে আপুনি একো চাব নালাগে, জাষ্ট যিখিনি লাগে মই মোৰ ক্লাছতে মই দি দিম। তো অতি মিনিমাম ফিজ, যদি জইন কৰে মোৰ নাম্বাৰটো মই দিছোঁ, মোক কণ্টেক্ট কৰি ল'ব। আজি এইটো ভিডিঅ' মই যিখিনি ডিছকাছ কৰিলোঁ টপিক, যদি আপোনাৰ ডাউট থাকে মোক কমেণ্ট কৰি জনাব। সো থ্যাংক ইউ সো মাছ ফর ওয়াচিং দ্য ভিডিও। হ্যাভ এ গ্রেট ডে।